Niki, di mana ada terbang Ratul? আত্মসহায়ক গোটৰ ফালৰ পৰা সকলোৱে আৰু ইয়াত আপোনালোকে দেখিছে ট্ৰেডিচনেল যিবিলাক মাফলা বা অসমীয়া গামোচা আৰু বিভিন্ন ধৰণৰ আচাৰ আৰু বহুতো কিবা ইয়াত আপোনালোকে দেখিছে আপোনালোকে এই প্ৰদৰ্শনী দেখাইছে একচুৱেলি প্ৰদৰ্শনী মানে একচুৱেলি বৌপাৰী ইয়াৰ পৰা লৈছেও মানুহে আৰু প্ৰদৰ্শনীও দেখাইছে আৰু এইফালে চাইছে আপোনালোকে বিভিন্ন ধৰণৰ কাপোৰবিলাক আৰু এইফালে হোটেলো আছে লগত হোটেল আজি বহুত ভাল লাগিছে কাৰণ লগৰকেইটা লগ পাইছোঁ ইয়াত আছে নিখিল দীপমাইনা তাৰপিছত এইফালে ৰাতুল এইফালে ৰাতুল কেনেকুৱা লাগিছে আহি কিনে তোমালোক আজিৰ পৰা ৰাতি নাচিম আৰু ন পূৰা মজা লাগিব গানৰ তালে জুবিন দা আহিব দেৱজিত দা জুবলি বা কে কে মোহন বহুত মজা হ'ব আজি ফাংচন তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থ'ব এতিয়া কিবা এটা খাব গৈছোঁ পূজাটো কৰি লওঁ গৈ আছোঁ এতিয়া খাব বহিছোঁ এতিয়া আপোনালোকক দেখাম কি খাম এতিয়া খানা আহিব খানা খাই কিনে আপোনালোকক লগ পাই আছোঁ আন্ধাৰ হৈছিলে আৰু মই ঘৰত গুচি গ'লোঁ আন্ধাৰৰ কাৰণে আৰু ভিডিঅ' এনেও এণ্ড কৰা নহ'ল আৰু দেখাব আছে যিহেতু আপোনালোকক সেইকাৰণে এতিয়া মই আকৌ আহিলোঁ ইয়ালৈ আৰু আপোনালোকক কণ্টি কৰিম ভিডিঅ'টো আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক ৰাতি ৰংঘৰৰ ভিউটো চাই লওক ৰাতি ৰংঘৰৰ ভিউ আমাৰ মাজত আহি আছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰু জনপ্ৰিয় কণ্ঠশিল্পীয়ে দেৱজিত দাই এতিয়া প্ৰগ্ৰেম কৰিব তো আহি আছে চালিবিলাকে কিমান নাচিব পাৰে আৰু নিজে কিমান নাচিব আজিকে দেখাব আমাৰ মাজত আহি পাইছে
ফাইনেলি এতিয়া আপোনালোকতো মই দেৱজিতৰ প্ৰগ্ৰেম দেখালোঁ আৰু এতিয়া কেদাৰ মহন্দাৰ কমেডি শ্ব' আছে আপোনালোকে দেখালোঁ আপোনালোকে ভিডিঅ'টো চাই থওক কিমানখিনি এণ্টাৰটেইনমেণ্ট হ'ব আপোনালোকে গম পাইছে কিমানখিনি দেখাম পাৰিলে বহুতখিনি দেখাব ট্ৰাই কৰিম আৰু এতিয়াও মই ভিডিঅ'টো খতম কৰা নাই কাৰণ বহুতখিনি দেখাব আছে কাৰণ কে কেদাৰ মহন্দা উঠিব তাৰপিছত আমাৰ চুক্তি দাস জুবিন দাস তাৰপিছত আৰু বহুতো কিবা কিবি ডান্স উঠিব লাগে মই ইমানো নাজানো ডান্স উঠাব পাৰে তাকে ছিংগাৰ উঠিব এতিয়া সকলো ছিংগাৰ কে কেদাৰ মহন্দাহঁতে প্ৰগ্ৰেম কৰিব ডান্স ডান্স নহয় এক্সুৱেলি কৰিব আৰু সকলোৱে কৰিব সকলোবিলাক দেখাম আপোনালোকে সেইটো প্রথমে সকলো ডেকে ভোগালী বিহুর উলগ জনালো দেই সকলো ভালে থাকক বছরটো ভালে যাবে এলা মানুহ উল্টা খাব লাগে কি কৰি আছে মানে সঁচাকে ভাল লাগিছে মই মানে আহোঁতে কমিটি লোৱাৰ দুজনৰ কাৰণে কৈছো যে মাঘৰ উৰুকাৰ এই প্ৰগ্ৰাম মানে মাৰ্ঘেৰিটা যিটো পাতিছে এইটো চাগে মাৰ্ঘেৰিটাতে হয় শিল্পীসকলক ইমান উৎসাহ চাগে মাৰ্ঘেৰিটাতে ইমান ধুনীয়াকৈ দিয়ে গতিকে সকলো ৰাইজক মোৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ আপোনালোকে ইমান ৰাতিলৈকে ইমান ধুনীয়াকৈ সহযোগ কৰিছে আৰু ৰাইজৰ সহযোগৰ অবিহনে শিল্পী এজনৰ যিটো প্ৰগ্ৰেম হয় যিটো অনুষ্ঠান হয় কেতিয়াও সফল হ'ব নোৱাৰে সকলো ভালে আছে নে আমি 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 অনুষ্ঠান কৰিম আমি অনুষ্ঠান কৰিম অহাৰ পিছত আৰু বহুতো শিল্পী আছে সকলোকে সহযোগ কৰিব লাগিব এই সহযোগ আজি বহুতো শিল্পীয়ে গান পৰিৱেশন কৰিব দেৱজিৎ দাই গান গাই গ'ল ইমান ধুনীয়া গান গাই উৎসাহ প্ৰদান কৰিছে সঁচাই এনেকুৱা উৎসাহ থাকিলে মানে এদিন মই সাতদিন প্ৰগ্ৰাম কৰিব পাৰিম আপোনালোকে এই উৎসাহ এই দি মানে ইমান ধুনীয়াকৈ নাচিছে কিন্তু আমি অভাজন দুজন আজি আহিলোঁ উৰুকাৰ দিনাখন আমালোকো সহযোগ কৰিব নে আপোনালোকে সঁচাই কৰিব নে আপোনালোকে লাষ্ট পাইছেনে বাৰু মই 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 উপেন দি কৈ দিলো আপোনালোকে এৰা লাষ্ট পাইছেনে নাই পোৱা কিয় নাই পোৱা জানে আপোনালোকে গম পোৱা নাই আপোনালোকৰ পিছফালে কিমান মানুহ হৈছে এবাৰ চাওকচোন মই কৈছো ইয়াত যিমান মানুহ হৈছে সিমানখিনি দেৱতাই নাই চাগে যদি ইমান মানুহ হৈছে এবাৰ এনেকে কওকচোন যাতে ওচৰ চুবুৰীয়া যিবিলাক অঞ্চল আছে সিহঁতে শুনে বোলে ইমান ফাংচন ভাল হৈছে নেকি চিঞৰ বাখৰ এবাৰ চবে চিঞৰি কওকচোন বোলে আম হৰি কাণ ফালি দিব দে কি চবে মৰম জনাইছে বিৰাট ভাল লাগিছে খালি মই ন মইতো মুখনটো খোৱা বোৱাতো আপোনালোকে জানে কেনেকুৱা মাংস ভাতটো মাংস ভাত হয় নহয় মই প্ৰথম যেতিয়া কৈছে মাৰ্ঘেৰিটালৈ আহিব লাগিব মই কি মই বেলেগে সুধে যে কেনেকৈ কেনেকৈ কি পাৰিশ্ৰমিক মই সুধিছোঁ মাৰ্ঘেৰিটা কি কি খোৱাব মই সুধিছোঁ সাত কুইণ্টল খাচী খোৱা হৈছে ইমানটা হাঁহে মাৰিছে মই খালি ভাস্কৰ এটা এটাই ক'ম যে যোৱা সময় দুটা হাঁহ দি পঠিয়ালে হ'ব আজি ঘৰখন এৰি থৈ আহিছো ন ঘৰত মই এটা হাঁহ কিনি থৈ আহিছো এতিয়া ভাস্কৰ এটা পৰা মই দুটা হাঁহ এটা লৈ যাব পাৰিলে আৰু আৰু ই আজি খানা খাবলৈ বিশ্বাস কৰক আপোনালোকে মই মিছাকে কোৱা নাই কে কে বুলি কোৱা নাই সিদ্ধাৰ্থ শৰ্মা বুলি কৈছো ইয়াৰ ঘৰত আজি মুৰ্গী খাবৰ কাৰণে মুৰ্গী এটা কিনিলে বিশ্বাস কৰক ৰাতিপুৱা উঠিছে উঠি পেলাই মুৰ্গীটো পিছফালে মানে ৰুমতে চৰি আছে পিছফালে থবলৈ নিছে দেখিছে চোফাতে কণী পাৰি থৈ দিছে ইমান কপাল চাওকচোন মুৰ্গীটো কিনিছে লগত কণী ফ্ৰী পাইছে এখন লৈ আহিছে এটা কথা কিন্তু মই কৈ থওঁ যে আপোনালোকৰ যেতিয়া মন যায় যেতিয়া আপোনালোকৰ আত্মাই ক'ব যেতিয়া আপোনালোকৰ আত্মাই ক'ব যে এই কথাটো বা এই কাণ্ডখিনি ভাল লাগিছে তেতিয়া কিন্তু আত্মাটো নিজৰ আত্মাটো মৰম কৰি যেনেকৈ মন যায় তেনেকৈ কিন্তু চাপৰিটো বজাব দেই আপুনি এতিয়া বজাব নালাগে এতিয়া নালাগে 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 মই এনেই কথাটোহে কৈছোঁ বজাই নিদিব ঘপকৈ
আপোনালোকে চাপৰিটো বজায় এইটো আমাৰ কাৰণে আশীৰ্বাদ আৰু উৎসাহ আমি যে কাম কৰি যোৱা আৰু এইটো মই বহুত ছশ বছৰ পিছৰ কথা কৈছোঁ ছশ বছৰ আগত এই কথাটোকে গুৰুজনাই কৈ গৈছিল শ্ৰীমন্ত শংকৰদেৱে কৈ গৈছিল যে আমি যদি হাত চাপৰি বজাওঁ আমাৰ ৰক্ত সঞ্চালন হয় ৰক্ত সঞ্চালন হ'লে আমাৰ হাৰ্টৰ কাৰণে ভাল আমাৰ বডিটোৰ কাৰণে ভাল সেইকাৰণে নামঘৰে নামঘৰে এতিয়াও নাম গায় আমি নাম গাওঁ আমি হাত চাপৰি বজাওঁ সেইকাৰণে বজাব আমাৰ কাৰণে নহ'লে অন্তত নিজেতো ঠিকে থাকিব এৰা কি নামে বান্ধিলা এ ভেটি শংকৰ গুৰু এটা কথা আকৌ দেই বিহুত অকল ভোগালী বিহুত কিন্তু বিহু নাচ ঢোল বজ এনেকুৱাবোৰ নহয় আকৌ অৰিজিনেলি নহয় কিন্তু ইয়াত ভোগৰ ভোগৰ উৎসৱ হয়নে নাই আগৰ দিনত মানুহে বহুত বহুত খাব পায় এনে হাতী খুজীয়া বাতিত জলপান খাব পায় আজিকালি নোৱাৰে নহয় ৰাতিপুৱাই খোজ মই এতিয়া পাওঁ ছাৰ তোমাৰ কথাটো বেলেগ তুমি চাৰিটামান লিভাৰেই আনিছা আজিকালি এনেকৈ খাব নোৱাৰে নহয় আজিকালি খোজখাজ ফুৰফাজ হয়নে নহয় আলহী ঘৰ ধুনীয়াকৈ খাব আলহী ঘৰ ধুনীয়াকৈ খাই আহিব ফচপিনে খাই আহিব গাড়ীখনত এ চি লগাব নোৱাৰি গ্লাছ উঠাব নোৱাৰি কিয় ফুচফুচ ফাচ ফাচ ভূত ভূত ভাত ভাত গেছ এতিয়া এতিয়া আপোনালোকে ক'ৰ গাখীৰ খাইছে মানে মহৰ খাইছেনে গৰু গাখীৰ খাইছে আমি নাজানো কিন্তু আমি মহৰ গাখীৰ খাইছোঁ গেছৰ প্ৰব্লেম হয় কাৰণে আমি মৌজনী গেছৰ টেবলেট খুৱাই লৈ সেইটো গাখীৰ দি দৈ বনাই খাইছোঁ গেছৰ প্ৰব্লেম নাই বোলে আও হৰি এইটো কিন্তু মাজে মাজে কৈ থাকিব দেই মই আপোনালোকৰ ভিডিঅ'টো চাৰ্জ কৰি থাকিম মাজতে পুলিচ মুখাত যে পিটিলো দেখিছে নাই যদি মানে আমি অসমীয়া নহয় শান্ত নালহী নহব আজি অসমীয়াই নিজক নিচিনিলে অসম ৰখাতলে যাব আমি অসমীয়া কোনেই পলালি বুলি শান্ত নালভিলে নহব জানি আছে মই কৈছো শিল্পী হবলৈ সঁচাকৈ ৰাইজৰ আশীৰ্বাদ মৰম লাগিব মই যে অকণমান আগত কৈছিলোঁ আপোনালোকে হাত চাপৰি আমাৰ কাৰণে মৰম আশীৰ্বাদ আপোনালোকে ভালকৈ তাৰ নামত এটা হাত চাপৰি বজা সি গাব নোৱাৰিলে মই তিনিখন যদি কাম থাকে কাটিয়ে দিলোঁ কালি একচুৱেলি মই বহুত ৰাতি হৈ গ'ল তাত প্ৰায় ৰাতিপুৱা চাৰিটামান বাজিছিলে আৰু মই আহি কিনে শুই থাকিলোঁ ইমানেই ভাগৰ লাগিলে মই ভিডিঅ'টো একচুৱেলি এডিটিং কৰিব পাহৰি থাকিলোঁ বা কৰা নহ'লে ইমানেই ভাগৰ লাগে শুই থাকিলোঁ যিহেতু চ' আজি ৰাতিপুৱা উঠিছোঁ এতিয়া উঠি কিনে ডাইৰেক্ট ভাবিলোঁ ভিডিঅ'টো এডিটিং কৰি দিওঁ মোক চুক ধুলোঁ মোক চুক ধুই মেলি উঠি কিনে এতিয়া এডিটিং কৰোঁ বুলি ভাবিলোঁ তো ভিডিঅ'টো এডিটিং কৰিছোঁ আৰু নেজানো কিমানখিনি দেখাব পাৰিলোঁ ট্ৰাই কৰিছোঁ প্ৰথম প্ৰথম বনাইছোঁ এনেকুৱা মানে ভোগালী বিহুৰ ওপৰত আৰু আগতে এটা ভিডিঅ' বনালোঁ আপোনালোকে ভিডিঅ'টো চালে নে নাই চোৱা নাজানো তো আপোনালোকে ভিডিঅ'টো সেইটোও চাব আৰু এইটোও চাব আৰু সেইকাৰণে মই মানে ট্ৰাই কৰিছোঁ আৰু বেলেগ বেলেগ ডিফাৰেণ্টত মানে বেলেগ বেলেগ ধৰণৰ মানে ভিডিঅ'বিলাক বনাব যেনে ফুড ভ্লগিং তাৰপিছত এনেকৈ ভোগালী বিহুৰ বা অনুষ্ঠানৰ ভ্লগ বা যিকোনো ভ্লগবিলাক মানে বনাব ট্ৰাই কৰোঁ আৰু সেইকাৰণে কিমানখিনি দেখাব পাইছোঁ নাজানো
ট্ৰাই কৰি আছোঁ বনাবৰ কাৰণে। তো আপোনালোকে ভিডিঅ' যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব।